আজির ভিডিওটো চাম আপনারকে কিদরে হোয়াটসঅ্যাপ ল্যাপটপ বা ডেস্কটপত ইউজ করিব আপনার কম্পিউটারত কোনো ধরনের অ্যাপস ডাউনলোড করিব না লাগে সো কিদরে আপনারকে এই হোয়াটসঅ্যাপ মোবাইল আর কম্পিউটারত একেলগে ইউজ করিব পারিব তার বিষয়ে আমি এই ভিডিওটোত দেখুৱাম সো তার কারণে আপনাক যিকোনো এটা ব্রাউজার ওপেন করিব লাগিব ক্রোম ব্রাউজার নাইবা মজিলা ফায়ারফক্স যিকোনো ব্রাউজার আপনি অন করে লব আৰু ইয়াতে web.whatsapp.com টাইপ কৰিব আৰু এণ্টাৰ মাৰিব সো এণ্টাৰ মৰাৰ লগে লগে এনেকুৱা স্কেন কোড এটা শ্ব' হ'ব এই স্কেন কোড যেতিয়া শ্ব' হ'ব তাৰ পিছত আপুনি জাস্ট আপোনাৰ মোবাইলৰ হোৱাটছআপত যাব মোবাইলৰ হোৱাটছআপত যোৱাৰ পিছত ইয়াতে থ্ৰী ডটত ক্লিক কৰি ল'ব থ্ৰী ডটত ক্লিক কৰাৰ পিছত ইয়াতে বহুতকেইটা আপুনি অপশ্যন পাব সো আপোনালোকে ইয়াতে লিংক ডিভাইস বুলি এটা অপশ্যন পাব এই লিংক ডিভাইসত আপুনি ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত ইয়াতে লিংক ডিভাইস বুলি আকৌ অপশ্যন আহিব ইয়াতে জাস্ট ক্লিক কৰিব তাৰ পিছত ইয়াতে স্কেন কোড খুলিব আৰু এনেকে স্কেন কৰি ল'ব আপুনি স্কেন কৰি লোৱাৰ পিছত আপুনি চাব পাৰে অটোমেটিক হোৱাটছআপ ইয়াতে খুলি গৈছে সো আপোনাৰ মোবাইলত যিখন হোৱাটছআপ আছে আৰু কম্পিউটাৰত যিখন হোৱাটছআপ আছে একে সেম সো একেলগে আপোনালোকে মোবাইলত আৰু হোৱাটছআপত দুয়োঠাইতে খুলিব পাৰিব সো এই ফিচাৰ্ছৰ জৰিয়তে আপুনি ইজিলি আপোনাৰ মোবাইলৰ পৰা আপোনাৰ কম্পিউটাৰত যিকোনো ইমেজ যিকোনো ফাইলছ আপুনি ইজিলি চেণ্ড কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ধৰণৰ কেবুলৰ কানেক্ট কৰিব নালাগে কোনো ধৰণৰ আপোনাৰ এক্সটাৰনেল কানেকশ্যনৰ প্ৰয়োজন নাই সো এইদৰে আপুনি ইজিলি হোৱাটছআপ ৱেব ইউজ কৰিব পাৰিব আৰু ডে টু ডে ইয়াৰ পৰা বহুতখিনি আপোনালোকে লাভ পাব পাৰে সো আজিৰ ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ